নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ বন্ধু বান্ধৱীসকল পুনৰ আজি আপোনালোকৰ বাবে এই ভিডিঅ'টিত নতুনকৈ মুকলি হোৱা কিছুমান চৰকাৰী চাকৰি আপডেট লৈ আহিছোঁ যিখিনি আপডেট আছে আপোনালোকৰ ছেপ্টেম্বৰ অক্টোবৰ মাহৰ ফালৰ পৰা হয় বন্ধু বান্ধৱীসকল ছেপ্টেম্বৰ অক্টোবৰ মাহৰ ফালৰ পৰা আপোনালোকৰ চাৰিটাকৈ বিভাগত প্ৰায় একচল্লিছ হাজাৰ চাৰিশ ঊনচল্লিছটা পদত গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ প'ষ্ট মুকলি হৈছে আৰু এই পদখিনিৰ কাৰণে আমাৰ অসমৰ কেণ্ডিডেটসকলে এটা বৃহৎ সুবিধা লাভ কৰিব আৰু যাৰ কাৰণে আমাৰ অসমৰ কেণ্ডিডেটসকলৰ বয়সটো ওঠৰ বছৰৰ পৰা ত্ৰিছ বছৰ হ'লেই আবেদন কৰিব পাৰিব গতিকে বন্ধু বান্ধৱীসকল এই নতুনকৈ মুকলি হোৱা চাৰিটা বিভাগত ট'টেল একচল্লিছ হাজাৰ চাৰিশ ঊনচল্লিছটা পদৰ কাৰণে কিমান কি শিক্ষাগত অৰ্হতা লাগিব কিমান কি আপোনালোকৰ ইলিজিবল কেতিয়া লাগিব সকলোখিনি আমি আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব এইটো আপোনালোকৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ ফালৰ পৰা অহা এটা অপৰ্চুনিটি গতিকে আপোনালোকে ভালদৰে ইয়াৰ সুবিধাটো লৈ লওক গতিকে বন্ধু বান্ধৱীসকল ভিতৰত শেষলৈকে চাব লগতে লাইক কৰিব বুলি আশা কৰিলোঁ চ' ফেন্স আজি ভিতৰত পলম নকৰি বোলো আজি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়ো ছ' পোনপ্ৰথমতে আপোনালোকৰ প্ৰথমটো ডিপাৰ্টমেণ্ট আছে চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল চিকিউৰিটি ফ'ৰ্চ অৰ্থাৎ চি আই এছ এফ ফালৰ পৰা পুনৰ আপোনালোকৰ ফায়াৰ ৰিকুইপমেণ্ট মুকলি হৈছে ট'টেল এঘাৰশ ত্ৰিছটা এই এঘাৰশ ত্ৰিছটাৰ কাৰণে আমাৰ অসমৰ কেন্দ্ৰৰ কাৰণে এটা ভাল সুবিধা আছে গতিকে আপোনালোকে ভিতৰত শেষলৈকে চালে গম পাব কেনেধৰণৰ প'ট মুকলি হৈছে ছ' ফ্ৰেণ্ডছ চেণ্ট্ৰেল ইণ্ডাষ্ট্ৰিয়েল চিকিউৰিটি ফ'ৰ্চৰ ফালৰ পৰা আপোনালোকৰ এঘাৰশ ত্ৰিছটাকৈ কনষ্টেবল ফায়াৰ মেলৰ কাৰণে প'ষ্ট মুকলি হৈছে গতিকে এই প'ষ্টখিনিৰ কাৰণে যদি আপোনালোকে আবেদন কৰে তেন্তে আপোনালোকে ইয়াত ষ্টেজ ৱাইজ আমাৰ যি ভেকেন্স চাবলৈ যায় তেন্তে আমি বাকীখিনি ষ্টেট নাচাওঁ আমাৰ অসমৰ যিটো ষ্টেট আছে অসমৰ ষ্টেটত ট'টেল ওৱান ছিক্সটি ফ'ৰটা প'ষ্ট মুকলি হৈছে সৰ্বাধিক আমাৰ অসমতে ট'টেল প'ষ্ট মুকলি হৈছে চি আই এছ এফৰ ফালৰ পৰা গতিকে এই প'ষ্টটো আপোনালোকে এপ্লাই কৰাত যিহেতু মিছ নকৰিব আৰু ইয়াতে আপোনালোকৰ পে' লেভেলটো আপোনালোকৰ লেভেল থ্ৰি অৰ্থাৎ একৈছ হাজাৰ সাতশ টকাৰ পৰা ঊনসত্তৰ হাজাৰ এশ টকা পৰ্যন্ত আছে এলিজিবিলিটি চাবলৈ গ'লে আপোনালোকে এজন মেইল ইণ্ডিয়ান চিটিজেন হ'ব লাগে আৰু বয়সটো আপোনালোকৰ ওঠৰ বছৰৰ পৰা তেইছ বছৰ হ'ব লাগে থাৰ্টি নাইন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ ভিতৰত ৰিলেকশ্যন দিয়া আছে এছ টি এছ টিক পাঁচ বছৰ অ' বি চিক তিনি বছৰ দিয়া আছে শিক্ষাগতা চাবলৈ গ'লে এই প'ষ্টটোৰ কাৰণে আপোনালোকে অনলি টুৱেলভ পাছ হ'লেই আপোনালোকে আবেদন কৰিব পাৰিব বা তাৰ যদি ইকুইভ হয় তেতিয়া আপোনালোকে আবেদন কৰিব পাৰিব এপ্লিকেশ্যন ফিজটো এছ চি এছ টি আৰু এক্স ছাৰ্ভিচমেনৰ কাৰণে কোনো ধৰণৰ ফিজ ৰখা নাই বাকী আমাৰ অ' বি চি এইখিনিৰ কাৰণে এশ টকাৰ ফিজ ৰাখিছে এই পে'মেণ্টটো আপোনালোকে নেট বেংকিঙৰ যোগেদি কৰিব লাগিব এপ্লাই কৰিবৰ কাৰণে আপোনালোকে চি আই এছ এফৰ যিটো অফিচিয়েল পেজ আছে তাতে গৈ আপোনালোকে ইয়াৰ এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি ৰেজিষ্টাৰ কৰি আপোনালোকে লগ ইন কৰি এপ্লাই কৰি ল'ব পাৰিব লগতে আপোনালোকৰ ইম্প'ৰ্টেণ্ট ডেটবিলাক হৈছে আপোনালোকৰ ষ্টাৰ্টটো হৈছে থাৰ্টি ফাৰ্ষ্ট আগষ্টৰ পৰা আপোনালোকৰ ষ্টাৰ্ট হৈ আছে আৰু লাষ্ট আপোনালোকৰ থাৰ্টি ছেপ্টেম্বৰৰ ভিতৰত আপোনালোকৰ ইয়াৰ এপ্লিকেশ্যনটো যিটো যিটো এপ্লাইটো সেইটো আপোনালোকৰ বন্ধ হ'ব গতিকে আপোনাৰ ত্ৰিছ ছেপ্টেম্বৰৰ আগত আপোনালোকে এই প'ষ্টখিনিৰ কাৰণে আবেদন কৰি লওক কাৰণ যিহেতু আমাৰ অসমত যথেষ্ট প'ষ্ট চি আই এছ এফৰ কনষ্টেবল ফায়াৰ ফালৰ পৰা আমাক সুবিধা দিছে গতিকে আমাৰ ল'ৰাখিনিৰ কাৰণে যথেষ্ট সুবিধা আছে গতিকে আপোনালোকে যদি আবেদন কৰে তেন্তে আমাৰ ডেছক্ৰিপশ্যন চেক কৰিব তাতে আমি চি আই এছ এফ এপ্লাই বুলি লিংক দি থৈছোঁ আপোনালোকে লিংকটোত ক্লিক কৰি আবেদন কৰি ল'ব পাৰিব তাৰপিছতে বন্ধু বান্ধৱীসকল ছেকেণ্ড প'ষ্টটোত আমাৰ খুব কমভাৱে অসমৰ যিহেতু এটা ডি চি চৰাইদেউৰ ফালৰ পৰা নটাকৈ গাঁও প্ৰধান প'ষ্ট মুকলি হৈছে এই প'ষ্টটোৰ কাৰণে কিছুলোকে আবেদন কৰিব পাৰিব গতিকে আপোনালোকে চাই ল'ব কেনেধৰণৰ প'ষ্ট মুকলি হৈছে চ' ডিষ্ট্ৰিক কমিশ্যনাৰ চৰাইদেউৰ ফালৰ পৰা নটাকৈ গাঁও প্ৰধান প'ষ্ট মুকলি হৈছে এই প'ষ্টটোৰ কাৰণে আপোনালোকক নিয়মতা ৰেভিনিউ চাৰ্কুল আছে মাহমৰা চাপেখাটি আৰু সোণাৰী ৰেমোনেশ্যনটো আপোনালোকৰ থাকিব নাইন থাউজেণ্ড চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ বয়সটো ত্ৰিছ বছৰ তলত হ'ব লাগিব আৰু এজন আপোনালোকে পাৰমানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব ইণ্ডিয়াৰ লগতে আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ দ্য ভিলেজ অ'ৰ হ'ব লাগিব তেতিয়া আপোনালোকে পাব আৰু প্ৰপাৰ্টি হিচাপে আপোনালোকে কেণ্ডিডেটছ শ্বুড হেভ লেণ্ড অ'ৰ ইমপ্ৰবল প্ৰপাৰ্টি অন হিজ নেম হ'ব লাগিব আৰু চিলড্ৰেনটো আপোনালোকৰ দুটাকৈ দুটাকৈ বেছি হ'ব নালাগিব তাৰপিছত লগতে আপোনালোকে গভাৰ্মেণ্ট কোনো ধৰণৰ আপোনালোকে এমপ্লয় হ'ব নোৱাৰিব তেতিয়া আপোনালোকে এই গা বধান প'ষ্টটোৰ কাৰণে পাব আৰু লগতে কোনো পলিটিকেল পাৰ্টি আপুনি থাকিব নোৱাৰিব এই প'ষ্টৰ কাৰণে আপোনালোকৰ মিনিমাম আপোনালোকৰ কোৱালিফিকেশ্যনটো টেন ষ্টেণ্ডাৰ্ড বিচাৰিছে অৰ্থাৎ মেট্ৰিকুলেশ্যন পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব চ' তাৰপিছতে যদি আমি ইয়াৰ কাৰণে অৰ্ডাৰকেইটা চাবলৈ যাওঁ তেন্তে আপোনালোকে এজন ফিজিকেলি ভাল হ'ব লাগিব তেনেধৰণে বিচাৰিছে এটা আপোনালোক চাব চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এখন ফৰ্ম পাব ফৰ্মখন ফিল আপ কৰিব ফিল আাপ কৰি পিনে আপোনালোকৰ ৰিচেণ্ট পাছ প্ৰচেজ ফটোগ্ৰাফ এডুকেশ্যন কালিশ্যন চাৰ্টিফিকেট এছ প্ৰুফ চাৰ্টিফিকেট ফেমিলি নৰ্মছ যিখন ফৰ্ম আছে সেইখন ফিল আপ কৰিব লাগিব বাকজাই ক্লিয়াৰ্ছ চাৰ্টিফিকেট মৌজাদাৰ চাৰ্টিফিকেট ডকুমেণ্ট ৰিলেটেড আপোনালোকৰ লেণ্ড প্ৰপাৰ্টি নিজৰ নামত থাকিব লাগিব এইখিনি জম আপোনালোকে দিব পাৰিব চ' এইখিনি আপোনালোকৰ এপ্লাই হ'ব তেৰ ছেপ্টেম্বৰ পৰা হৈছে দুহেজাৰ চৌবিছ তেৰ চৌবি তেৰ ছেপ্টেম্বৰ পৰা আপোনালোকৰ আবেদন হৈছে ত্ৰিছ অক্টোবৰ তাৰিখৰ ভিতৰত আপোনালোকৰ এইখিনি শেষ হ'ব যথেষ্টখিনি সময় আছে আপোনাৰ যেতিয়া মই অক্টোবৰ মাহ সোমাবলৈ আছে গতিকে অক্টোবৰ ত্ৰিছ তাৰিখলৈকে আপোনালোকে আবেদন কৰিব পাৰিব এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ইয়াত এখন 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 অফিচিয়েল ৱেবছাইট থাকিব ৱেবছাইটটো গৈ আপোনালোকে ভালদৰে চেক কৰিব আৰু লগতে এখন এডভাইচমেণ্ট আপোনালোকে ইয়াতে উল্লেখ কৰিছে গতিকে যিসকলে আবেদন কৰি ভাবিছে তেওঁলোকে এই প'ষ্টটোৰ কাৰণে আবেদনটো কৰি ল'ব পাৰিব তাৰপিছতে ফ্ৰেণ্ডছ আপোনালোকৰ আই টি বিৰ ফালৰ পৰা এটা অতিকৈ গুৰুত্বপূৰ্ণ প'ষ্ট মুকলি হৈছে কনষ্টেবলত আপোনালোকৰ মুকলি হৈছে আঠশ ঊনৈছটা চ' ইন টু টাইপ ডেন বৰ্ডাৰ পুলিচ ফ'ৰ্চৰ ফালৰ পৰা আপোনালোকৰ আঠশ ঊনৈছটাকৈ কনষ্টেবল প'ষ্ট মুকলি হৈছে এই প'ষ্টখিনিৰ কাৰণে কিন্তু আপোনালোকৰ কিটচেন ছাৰ্ভিচ বিচাৰিছে অৰ্থাৎ আপোনালোকৰ ইয়াতে নেম এটা প'ষ্ট হৈছে কনষ্টেবল কিটচেন ছাৰ্ভিচ গতিকে এই প'ষ্টটোৰ কাৰণে হয়তো সকলোৱে আবেদন কৰিব নোৱাৰিব পাৰে নেক্সট আপোনালোকৰ যিটো চাৰি নম্বৰ যিটো আমি পদ লৈ আহিছোঁ গতিকে সেইটো চাবৰ কাৰণে আপোনালোকে শেষলৈকে চাই থাকিব এই প'ষ্টটো কাৰণে হয়তো বহুতে এপ্লাই কৰিব নোৱাৰিব পাৰে চ' এই প'ষ্টটোৰ কাৰণে আপোনালোকৰ কিটচেন ছাৰ্ভিছ অৰ্থাৎ প'ষ্ট মুকলি হৈছে কনষ্টেবল ফালৰ পৰা ট'টেল আপোনালোকৰ আঠশ ঊনৈছটা প'ষ্ট মুকলি হৈছে বয়সৰ সময়সীমা চাবলৈ গ'লে আপোনালোকৰ ওঠৰৰ পৰা পঁচিছ বছৰ বয়স ইয়াতে বিচাৰিছে শিক্ষাগত হঠাৎ আপোনালোকৰ মেট্ৰিকুলেশ্যন পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ এন এছ কিউ এফ লেভেল ওৱান ক'ৰ্চ ইন ফুড প্ৰডাকশ্যন বা আপোনালোকে কিটচেন ফ্ৰম নেশ্যনেল স্কিল ডেভেলপমেণ্ট কৰ্পৰেশ্যন ফ্ৰম দ্য ইনষ্টিটিউট ৰিকগনাইজ নেশ্যনেল স্কিল ডেভেলপমেণ্টৰ পৰা এটা কৰা হ'ব লাগিব তেনেধৰণৰ আপোনালোকে শিক্ষাগত হোৱা বিহে বিচাৰিছে পে' লেভেল আপোনালোকৰ একৈছ হাজাৰ সাতশ টকাৰ পৰা ঊনসত্তৰ হাজাৰ এশ তাৰপিছতে এপ্লিকেশ্যন ফিজটো আপোনালোকে চাব পাৰে যে ফিমেল এছ চি এছ টি এক্স চাৰ্ভিচমেনৰ কাৰণে কোনো ধৰণৰ আপোনালোকৰ ফিজ বিচৰা নাই বাকী ইউ আৰ অ' বি চি ই ডাব্লিউ এছৰ কাৰণে অৰ্থাৎ বইচৰ কাৰণে যিখিনি হ'ব তেওঁলোকৰ কাৰণে এশ টকা ফিজ ইয়াতে বিচাৰিছে চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকক আমি লিংক দিম লিংকটোত ক্লিক কৰিলে মানে আপোনালোকে আবেদন কৰিব পাৰিব যদিহে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো ইয়াত বিচৰা ধৰণে আছে চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ডেটবিলাক হৈছে দুই ছেপ্টেম্বৰ আৰম্ভ হৈ আছে এক অক্টোবৰত আপোনালোকৰ ইয়াৰ এপ্লিকেশ্যনটো ফিনিছ হ'ব গতিকে আবেদন কৰিবৰ কাৰণে আপোনালোকে আমাৰ চেক কৰিব তেতিয়া আপোনালোকে আবেদনটো কৰি ল'ব পাৰিব একেবাৰে শেষৰ ডিপাৰ্টমেণ্টটোৰ খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ যিটো হয়তো সকলোৱে গম পাইছে যে এছ এছ চি কনষ্টেবলৰ ফালৰ পৰা বা বৃহৎ নিযুক্তি পুনৰ মুকলি কৰিছে কনষ্টেবল জি ডি ফালৰ পৰা ট'টেল এটা আপোনালোকৰ ঊনচল্লিছ হাজাৰ চাৰিশ একাশীটাকৈ প'ষ্ট মুকলি কৰিছে যিখিনি প'ষ্টৰ কাৰণে আমাৰ অসমৰ ল'ৰা ছোৱালী যথেষ্ট সুবিধা লাভ কৰে গতিকে এই প'ষ্টখিনিৰ কাৰণে আপোনালোকে এইবাৰ যিসকলে আগতে কৰিছে বা তেওঁলোকে কৰা নাই তেওঁলোকে এই প'ষ্টখিনিৰ কাৰণে ধুনীয়াকৈ আবেদনটো কৰিব পাৰিব চ' এটা আপোনালোকে দেখা পাইছে এছ এছ চি কনষ্টেবল ৰিকুইটমেণ্ট টু টুৱেণ্টি ফ'ৰ নেম অফ দ্য প'ষ্ট হৈছে জেনেৰেল ডিউটি তথা জি ডি কনষ্টেবল নেম অফ এক্সাম হৈছে কনষ্টেবল জিদিন চেণ্ট্ৰেল অৰ্থাৎ চি আৰ পি এফ এছ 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 এফ আছাম ৰাইফল এনেকৈ প'ষ্টবিলাকৰ কাৰণে আপোনালোকে আবেদন কৰিব পাৰিব ট'টেল প'ষ্ট আছে আপোনালোকৰ ঊনচল্লিছ হাজাৰ চাৰিশ একাশীটা আৰু বইজ এণ্ড গাৰ্লছ ফালৰ পৰা চাবলৈ গ'লে মেলৰ কাৰণে আছে আপোনালোকৰ থাৰ্টি ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড টুৱেলভটা প'ষ্ট আছে পঁয়ত্ৰিছ হাজাৰ ছশ বাৰটা আছে ফিমেলৰ কাৰণে থ্ৰী থাউজেণ্ড এইট হাণ্ডড্ৰেড ছিক্সটি নাইন তিনি হাজাৰ আঠশ ঊনতাৰ প'ষ্ট ইয়াতে আপোনালোকৰ মুকলি কৰিছে গতিকে যথেষ্ট ভাল আমাৰ ল'ৰাখিনিৰ কাৰণে যথেষ্ট প'ষ্ট মুকলি কৰি দিছে ছোৱালী ছোৱালীকৈ আৰু এই প'ষ্টখিনিৰ কাৰণে যদি আমি ভেকেঞ্চি ৱাইজ অৰ্থাৎ যিটো আমাৰ প'ষ্ট ৱাইজ ভেকেঞ্চি চাবলৈ যাওঁ তেন্তে বি এছ এফত আপোনালোকৰ পোন্ধৰ হাজাৰ ছশ চৌৱন্নটা আছে চি আইচ এফত সাত হাজাৰ এশ পঞ্চল্লিছটা আছে চি আৰ পি এফত এঘাৰ হাজাৰ পাঁচশ একচল্লিছটা আছে এছ এছ বিত আঠশ ঊনৈছটা আই টি বিত আছে তিনি হাজাৰ সোতৰটা আছাম ৰাইফলত বাৰশ আঠচল্লিছটা এছ এছ এফত আছে পঁয়ত্ৰিছটা এন চি বিত আছে বাইছটা কাৰণ এইখিনি এইটো কাৰণে আপোনাৰ দেখাই দিছোঁ যে আপোনালোকে যেতিয়া প্ৰিফাৰেঞ্চ দিব কোনটো কাৰণে দিব আপোনালোকে ইয়াতে ভালদৰে প'ষ্টখিনি চাই ল'লে মানে আপোনালোকে প্ৰিফাৰেঞ্চ দিবলৈ সুবিধা পাব চ' পে' স্কেল আপোনালোকৰ লেভেলথিত যিহেতু হ'ব একৈছ হাজাৰ সাতশ টকাৰ পৰা ঊনসত্তৰ হাজাৰ এশ টকালৈকে হ'ব ইলিচ বি এতিয়া এইখিনি হয়তো বহুতে জানেই ইয়াৰ কাৰণে কেনেধৰণে আপোনাৰ ইলিছ বি কেতিয়া হ'ব আপোনালোকে এজন ইণ্ডিয়ান চিটিজেন হ'ব লাগিব বয়স সময়সীমাটো ওঠৰ পৰা তেইছ বছৰ দিছে আৰু ইগশ্যন দিয়া আছে এছ টি এছ টিক পাঁচ বছৰ দিছে অ' বি চিক তিনি বছৰ দিছে গতিকে সময় থাকোঁতে আপোনালোকে এই প'ষ্টখিনিৰ কাৰণে এপ্লাই কৰি নিজৰ নিজৰ চাকৰিটো এটা এটা লৈ লওক শিক্ষাগত অৰ্হতা চাবলৈ গ'লে আপোনালোকে ইয়াৰ কাৰণে জানেই ইয়াৰ কাৰণে যিহেতু আপোনালোকৰ অনলি টেন পাছ বিচাৰিছে অনলি টেন পাছ হ'লে আপোনালোকে এই প'ষ্টটোৰ কাৰণে এপ্লাই কৰিব পাৰে এপ্লিকেশ্যন ফিজটোৰ বিষয়ে যদি আমি চাওঁ তেন্তে ইউ আৰ আৰু অ' বি চি এম অ' বি চিখিনিক এশ টকা বাকী এছ চি এছ টি ওমেন এক্স ছাৰ্ভিচমেন কোনো ধৰণৰ ফিজ বিচৰা নাই এইটো প্ৰত্যেক বছৰে এনেকৈয়ে লয় অ' বি চি আৰু এমহাকে তাৰপিছতে পে'মেণ্ট মোডটো আপোনালোকে নেট বেংকিঙৰ যোগেদি কৰিব লাগিব ইয়াৰ কাৰণে আপোনালোকে চেণ্টাৰবিলাক যিহেতু চাব পাৰিব অসমৰ চেণ্টাৰবিলাক ইটানগৰ ডিব্ৰুগড় গুৱাহাটী যোৰহাট শিলচৰ তেজপুৰ ইম্ফল শ্বিলং আগৰতলা আইজৱাল ডিমাপুৰ কহিমা চোৰাচানপুৰ উখৰুল এইখিনি আমাৰ যিখিনি এক্সাম চেণ্টাৰবিলাক আছে আপোনালোকে যেতিয়া দিব প্ৰেফাৰেঞ্চ ডিষ্ট্ৰিক্ট প্ৰেফাৰেঞ্চ দিব তেতিয়া আপোনালোকে দিব পাৰিব তাৰপিছতে এপ্লাই কৰিবৰ কাৰণে আপোনালোকে জানে যে এছ এছ চি ডট এন আই চি ডট ইন যিটো ৱেবছাইট আছে তাতে গৈ আপোনালোকে এপ্লাই কৰিব মই এইটো লিংক নিদিওঁ ডেছক্ৰিপশ্যনত আপোনালোকে নিজেই গুগলত চাৰ্চ কৰিব এছ এছ চি ডট এন আই চি ডট ইন ইয়াতে গৈ আপোনালোকে আবেদন কৰিব পাৰিব আবেদনৰ কাৰণে আপোনালোকৰ সমসীমা আছে পাঁচ ছেপ্টেম্বৰ পৰা আপোনালোকৰ আৰম্ভ হৈ গৈছে যিহেতু যথেষ্ট দিন গুচি গ'ল আৰু লাষ্ট আপোনালোকৰ চৈধ্য অক্টোবৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব যিহেতু আমাৰ ভিডিঅ'টো ছেপ্টেম্বৰ অক্টোবৰ মাহত যিখিনি পোষ্ট মুকলি হৈছে সেইখিনি আপোনালোকক জনাবৰ কাৰণে ট্ৰাই কৰিছিলোঁ গতিকে আমাৰ ভিডিঅ'টো বনোৱা লেট হ'ল গতিকে চৈধ্য অক্টোবৰৰ আগত আপোনালোকে এই পোষ্টখিনিৰ কাৰণে এপ্লাইটো কৰি লওক আৰু যিটো একজাম হ'ব সেইটো একজামটো আপোনালোকৰ চিডিউল কৰি থৈছে জানুৱাৰী ফেব্ৰুৱাৰী দুহেজাৰ পঁচিছৰ ভিতৰত আপোনালোকৰ ইয়াতে একজামটো অনুষ্ঠিত হ'ব বুলি কৈ থৈছে এপ্লাই কৰিবৰ কাৰণে যিটো আপোনালোকে লিংক নিদিওঁ কৈছোৱে আপোনালোকে নিজে নিজে চাৰ্চ কৰিব গুগলত আপোনালোকে ছাৰ্চ কৰিলে তাতে এটা পাই যাব চ' চিলেকশ্যন প্ৰচেছ আপোনালোকে জানে প্ৰথমতে এটা কম্পিউটাৰ টেষ্ট হ'ব তাৰপিছত ফিজিকেল টেষ্ট তাৰপিছত ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট হ'ব তাৰপিছত আপোনালোকৰ ডি এম ই হ'ব তাৰপিছত আৰ এম ই হ'ব তাৰপিছত আপোনাৰ ডকুমেণ্ট ভেভিকেশ্যন হ'ব এনেদৰে আপোনালোকে ইয়াৰ পষ্টটোৰ বিষয়ে নিশ্চয় সকলোৱে আগতে জ্ঞাত আছিলে গতিকে বন্ধু বান্ধৱীসকল আজি এনেদৰে আমি চাৰিটা ভাগৰ ফালৰ পৰা মুকলি হৈ থকা যথেষ্টখিনি পোষ্টৰ কথা আপোনালোকক জনাবলৈ তৈয়াৰ কৰিলোঁ গতিকে ভিডিঅ' চাই আজি ভাল পাইছে লাইক কৰিব লগতে আপোনালোকৰ বন্ধু বান্ধৱীক যেন পাৰে শ্বেয়াৰ কৰিব কাৰণ আগন্তক যিবিলাক আমাৰ চাকৰি আহি আছে এই চাকৰি খা খৰবিলাক আমি আমাৰ চেনেলত দি থকা হয় গতিকে আপোনালোকে প্লিজ আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে ঘণ্টা বেলটো বজালৈ নিশ্চয় নাপাহৰিব চ' ফ্ৰেণ্ডছ আজিৰ ইমানেই আছিলে ধন্যবাদ জয় অসম জয় হিন্দ